তীহ পুম্বাতৰ তুমি চমকা তুহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ চিনি পাইছনে নাই? মই মণি। আৰু কেইটা বাজিল চাইছনে নাই? চাৰে দহটা বাজিল। বিন্দু এতিয়ালৈকে অহা নাই। বিন্দু তোর লগত আছিল জানো? আর এই রাতে লোকে বিন্দু ঘর পাই নাই আর লগতে ফোনটো অফ। অতদিনৰ খং ক্ষোভ আজি একেলগে বাহিৰ কৰি দিছো। মই জানিছিলো যে কামটো তই বৰ নিয়াৰিকৈ কৰিব পাৰিবি। এইটোতো মই পাৰিমেই। মোক জেললৈ পঠাই মোৰ গাধাত উঠাই মোৰ লগত শত্ৰুতা কৰাৰ পৰিণাম কিমান ভয়ংকৰ সেই তাক আজি মই ভালকে বুজাই দিছো। এইটো ল কি? এইটো তোৰ বক্সিচ বুলি ভাব, আই মিন তোৰ ৰিৱাৰ্ড। আই এম ইমপ্ৰেছড, ভাল লাগিছে মোৰ তোৰ কামটো। এইটো কামৰ বাবে নালাগে। কিন্তু কিয়? বেদ আপোনাৰ যেনেকৈ শত্ৰু, মোৰো শত্ৰু। এইটো কামৰ বাবে মই টকা নলওঁ। লোহাইহে লোহা কাটিব পাৰে। মোৰ লগত বেদই দুশ্মনী কৰিছে বেলেগকৈ, আৰু ময়ো তাৰ লগত দুশ্মনীটো অলপ বেলেগকৈ কৰিছো। ইয়াত টকা পইচা আহিব নালাগে। কিন্তু তই এটা কথা মনত ৰাখিবি, এই কেছটোত যাতে মোৰ নামটো কেতিয়াও সাঙুৰ নহয়। কাৰো আগত ভুলতো মোৰ নামটো মেনশ্যন নকৰিব। চিন্তা নকৰিব, অপইণ্টটো ইয়াত নাই। Ha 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 ha
বিন্দু হেৰি কৰিবিচোন, কিবা খবৰ পালে জনাবিচোন দেই। অঁ ফোনটো ধৰ না। এজনী গাভৰু ছোৱালী নাই বোলো তাই নাই, কলৈ যাব পাৰে বাৰু তাই? ৰাতিৰ পৰা ৰাতিপুৱাই হ'ল, ছোৱালী যদি কিয় ঘৰলৈ অহা নাই কচোন? নহয় মানে তাই কোনোবা বান্ধৱীৰ ঘৰতো যাব পাৰে। বান্ধৱী? বান্ধৱী মানে তাইতো প্ৰিয়মৰ লগত থাকে, তাইৰ বাহিৰেতো তাইৰ কোনো বান্ধৱী নাই। অৰিতা, আমিবোৰ আছো নহয়, আমি কি কৰিব লাগে কৰিম। আপুনি বেছিকৈ চিন্তা কৰিছে, চিন্তা কৰিব লগা একো নাই। হেৰৌ, চিন্তা নকৰাকৈ থাকো কেনেকৈ কচোন? হেৰৌ, বাপেক হওঁ মই তাই। অঁ বাপেক। থানাত বাৰু কথাটো জনোৱাটো ভাল আছিল নেকি? বিন্দু
বিন্দু উঠ। দেউতা, বিদুদাহঁতৰ ঘৰৰ পৰা ফোন আহিছিল নেকি? বিদুৰ ঘৰৰ পৰা আকৌ কিয় ফোন আহিব? নাই, একো নাই। ৰাতিপুৱাই উঠি বিদুৰ নাম ল'লি যে। হেল্ল'
ফোন কৰিছিল তো তুমি কি কলে কচোন একো নক কিয় কচোন তুমি কি কৈছে কচোন কি হল তুই এনেকৈ শুই থাকিলি যে কথাটো কি গা বেয়া নেকি নাই মই ঠিকে আছো দেউতা বেদুদাহঁতৰ ঘৰৰ পৰা ফোন আহিছিল নেকি বেদুৰ ঘৰৰ পৰা আকৌ কিয় ফোন আহিব নাই একো নাই ৰাতিপুৱাই উঠি বেদুৰ নাম ল'লি যে একো নাই দে এইৰ আকৌ কি হ'ল বুকুৰ সাৰথি তুমি অকৰাহে পাহে আকাশ শুনিলে সপোনে তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰাহে পাহে আকাশ শুনিলে সপোনে তুমি